এজাক মানুহ হলৈ সুচা এটা গণৰ জেউৰা জপনা মহতিয়াই গণৰ দূৰ গণৰ খেদাত প্ৰাণ বচাই দৌৰিছে এওঁলোকে এজনে ইয়াত জাপ দিছে জেউৰাৰ ওপৰেদিয়ে মুঠতে এক আতংকময় পৰিৱেশ এশিঙিয়াৰ খেদাত কোনে কেনি প্ৰাণ লৈ পলাইছে তাৰ কোনো ঠিকনা নাই শিশু পুত্ৰসহ এই লোকজন হেনো প্ৰথমপিহে বাচি আহিল গণৰ আক্ৰমণৰ পৰা অলপত বাচিছে অলপত বাচিছে অলপতে বাচিছে তেওঁক চোচামাই খেদি যাওঁতে বাল্টিটোকে একদম ভাঙি পেলাইছে পথাৰ ৰাস্তা ঘৰ দুৱাৰ একোৱেই বাদ দিয়া নাই গণটোৱে ৰাইজৰ হাহাকাৰ গণৰ সন্ত্ৰাস শনিবাৰে পুৱাই মাজুলীৰ গোসাঁইবাৰী মিচিং গাঁৱত সৃষ্টি হ'ল এই আতংকময় পৰিস্থিতি মটৰচাইকেলটোত যেতিয়া খুন্দা মাৰিছে ই মোৰ ওচৰত আছে মোৰ ল'ৰাটো মই একদম ল মাৰি চাংটো উঠাই দিছোঁ উঠাই দিলত এই বাচি গৈছে অঁ বাচি গৈছে নাই ইয়াত চাবলৈ আহিছিলে মোৰ গাত জগ নাই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা গঁড়টোৱে খাদ্যৰ সন্ধানত বিচৰণ কৰি বিগত 5 দিন ধৰি এইদৰে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে জিলাখনৰ বিভিন্ন স্থানত গুলী ফুটাই গঁড়টো খেদিবলৈ যত্ন কৰিও সফল হ'ব পৰা নাই বন বিভাগ ইতিমধ্যে মেৰাগড় কলনীবাৰী যোগীগাঁও আদিত কৃষি পথাৰত শস্য খাই নষ্ট কৰিছে গঁড়টোৱে বনগাঁৱৰ পৰা আহি গাইনগাঁও হৈ এনেকৈ মানে জেঙেৰাই মুখ ফুলনি কাৰ্কিচু ৰঙাচাৰি নিকিনি খোৱা বৰ্তমান আমি গঁড়টো লগে লগে আহি বাঘৰগাঁও পালে বাঘৰগাঁৱৰ পৰা ENDP পাৰ হৈ বৰ্তমান গঁড়টো চাপৰিত অৱস্থান কৰি আছে আমি বন বিভাগৰ মানুহে ওপৰৰ পৰা চেষ্টা চলাইছোঁ যে গঁড়টো কেনেদৰে খেদি মেলি কাজিৰঙা নিব লাগে মাজুলীৰ পৰা যদুমণি শইকীয়াৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ